বন্ধু ওয়েলকাম ইউটিউব চ্যানেল বন্ধুসকল হাই সেকেন্ডারি পরীক্ষার রেজাল্ট ডেট ইতিমধ্যে আপনাদের মই এই ভিডিওর জড়িয়ে ফিক্স ডেট জানাই দিম। বন্ধুসকল ভিডিওটি শেয়ার করার প্রয়োজন আছে, কারণ 3-4 লাখ ক্যান্ডিডেট আছে। বন্ধুসকল মেট্রিক পরীক্ষার ডেটটি মই জানাই দিম। তাতো মোটামুটি 3 লাখ প্লাস ক্যান্ডিডেট আছে, সকলোৱে শেয়ার কৰিবলৈ প্রয়োজন আছে। বন্ধুসকল প্রথমতে কৈছো মেট্রিক পরীক্ষার রেজাল্টটো 20 এপ্রিল তারিখে রাতিপুৱা 9 বজাত দিয়া হব, কিন্তু হাই সেকেন্ডারি পরীক্ষার রেজাল্টটো কেতিয়া দিয়া হব সেই বিষয়ে এই ভিডিওত ভালকে বুঝাই দিম। আর যিসকলে মোৰ চ্যানেলটোত প্রথমবার ভিজিট কৰিছে চ্যানেলটো সাবস্ক্রাইব করে দিব। সকল মোৰ অন্তৰফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ, ইমান সাপোর্ট মোৰ মাখিবত জনাইছে মোৰ চ্যানেলটোত। আৰু সকলে সাপোর্ট কৰিব, চ্যানেলটো সাবস্ক্রাইব কৰি দিব, যাতে অসম চৰকাৰ যিকোনো চাকৰি খবৰ হওক, যিকোনো আপডেট হওক মোৰ চ্যানেলটোৰ পৰা পাব, তথ্য সহকাৰে পাব। সকলো আপডেট মোৰ চ্যানেলটোৰ পৰা দিয়া হ'ব। হাই সেকেন্ডারি পৰীক্ষাৰ ৰিজাল্টটো আপোনাৰ যেটো এইচএছৰ হাই সেকেন্ডারি পৰীক্ষাৰ পৰীক্ষা বন্ধুসকল হাই সেকেন্ডারি পৰীক্ষাৰ ৰিজাল্টটো আপোনাৰ সাধাৰণতে মেট্ৰিক পৰীক্ষাৰ 4-5 দিন পিছতে দিয়া হয় বা 3-4 দিন পিছতে দিয়া হয়। এইবাৰ 25-27 এপ্রিল তাৰিখলৈ অপেক্ষা কৰিব লাগিব। 25 এপ্রিল তাৰিখে ৰাতিপুৱা 8:30-9 বজাৰ পৰা আপোনালোকে হাই সেকেন্ডারি পৰীক্ষাৰ ৰিজাল্ট পাব। আৰু হাই সেকেন্ডারি পৰীক্ষাৰ যিসকলে 60% ছোৱালীসকলে তেওঁলোকে স্কুটি পাব, আৰু 75% ল'ৰাসকলে আপোনালোকে ই পাব স্কুটি পাব। বন্ধুসকল 100% এইবাৰ সাধাৰণতে এইবোৰ আঁচনি থাকিব। আৰু হাই সেকেন্ডারি পৰীক্ষাৰ ৰিজাল্টটো আপোনালোকে সাধাৰণতে দিয়া হ'ব 25 এপ্রিল তাৰিখে। মই আপোনাক মই ফিক্স ডেট জনাইছোঁ, আৰু যিবোৰ আপডেট মই সঁচাকৈ আগতে দিওঁ এইবোৰ সঁচা হয় বা ডেটটো সঁচা হয় বা যিবোৰ তাৰিখ জনাই দিওঁ সেইবোৰ সঁচা হয়। সেইবাবে কৈছোঁ আপোনাক মই যিটো ডেট জনাইছোঁ 25 এপ্রিল তাৰিখ অপেক্ষা কৰিব লাগিব হাই সেকেন্ডারি পৰীক্ষাৰ ৰিজাল্ট। আৰু যোৱা বছৰ নিচিনা বা তাৰ আগৰ বছৰ যিমান ৰিজাল্ট দিয়ে তাতকৈ এবাৰ কম দিনতে ৰিজাল্ট ঘোষণা কৰিব। ইতিমধ্যে মুখ্যমন্ত্ৰী ৰণোজ পেগুই ডাঙৰীয়াই ঘোষণা কৰিছে, কোনো টেনশ্যন নাই। আপোনালোকে সাধাৰণতে হাই সেকেন্ডারি পৰীক্ষাৰ ৰিজাল্ট অতি সোনকালে পাই যাব। আৰু সকলোৱে সাপোৰ্ট চেনেলটো সাবস্ক্রাইব কৰিবলৈ জনাইছোঁ, কাৰণ মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টটো 20 এপ্রিল তাৰিখে ৰাতিপুৱা 9 বজাৰ পৰা পাব। মেট্ৰিক পৰীক্ষা হাই সেকেন্ডারি পৰীক্ষা অসম চৰকাৰ যিকোনো চাকৰি খবৰ হওক সকলো আপডেট মোৰ চেনেলটোৰ পৰা তথ্য সহকাৰে দিয়া হয়। সদায় সকলোৰ আগত দিবলৈ চেষ্টা কৰিম, শুদ্ধকৈ আপডেট দিবলৈ চেষ্টা কৰিম। সকলোৱে সাপোর্ট কৰিব। আৰু হাই সেকেন্ডারি পৰীক্ষাৰ ৰিজাল্ট আপোনালোকে 20 এপ্রিল তাৰিখলৈ 25 এপ্রিল তাৰিখলৈ ঘোষণা হ'ব। আৰু আপোনালোকৰ সাধাৰণতে 20 এপ্রিল তাৰিখে আপোনালোকৰ মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট ঘোষণা হ'ব। বন্ধুসকল কোনো টেনশ্যন নাই, সকলো আপডেট সকলো খবৰ মোৰ চেনেলৰ পৰা পাবলৈ সক্ষম হ'ব। সকলো শ্বেয়াৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ জনাইছোঁ। হাই সেকেন্ডারি পৰীক্ষাৰ সকলো আপডেট মোৰ চেনেলৰ পৰা দিয়া হ'ব। ৰিজাল্ট কি কি ৱেবছাইটৰ পৰা দিয়া হ'ব, কেনেকৈ দিয়া হ'ব, কি কি ৱেবছাইট কেনেকৈ চেক কৰিব লাগিব, কেতিয়া দিয়া হ'ব, সকলো আপডেট মোৰ চেনেলৰ পৰা তথ্য সহকাৰে পাব। সকলোক মই সাবস্ক্রাইব কৰিবলৈ চেনেলটো সাবস্ক্রাইব কৰিবলৈ জনাইছোঁ, ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ জনাইছোঁ, কাৰণ লাখে লাখে ল'ৰা ছোৱালী আছে, হাই সেকেন্ডারি মেট্ৰিক পৰীক্ষাৰ কেণ্ডিডেট আছে, সকলোক শ্বেয়াৰ কৰিবলৈ জনাইছোঁ। আৰু মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টটো 20 এপ্রিল তাৰিখে ৰাতিপুৱা 9 বজাৰ পৰা 13টা ৱেবছাইটৰ জৰিয়তে পাব। আৰু সেইবোৰ ৱেবছাইটৰ লিংক মই আপোনাক মই ভিডিঅ'ৰ জৰিয়তে জনাই দিম ৰিজাল্ট দিয়াৰ আগতে। আৰু আপোনাক সাধাৰণতে হাই সেকেন্ডারি পৰীক্ষাৰ ৰিজাল্ট 24 বা 25 এপ্রিল তাৰিখে 100% ৰাতিপুৱা 9 বজাৰ পৰা আপোনালোকে এই ৰিজাল্টখন হাই সেকেন্ডারি পৰীক্ষাৰ ৰিজাল্টখন পাব। গুৰুত্বপূৰ্ণ আপডেট সকলো ভিডিঅ'টো শ্বেয়াৰ কৰিব, চ্যানেলটো সাবস্ক্রাইব করে দিব, লাইক এটা করে দিব, ভিডিওটো অনেক অনেক শেয়ার কৰিবলৈ জনাইছোঁ। মেট্রিক পৰীক্ষাৰ হাই সেকেন্ডারি ক্যান্ডিডেট যিসকল আছে তেওঁলোকক শেয়ার কৰিব।